2022 চনৰ আগষ্ট ছেপ্টেম্বৰ মাহৰ পৰা কোম্পানীৰ ফেক্টৰীত কেঁচাপাত বিক্ৰী কৰা পইচা আজিলৈকে খেতিয়কে পোৱা নাই। আগষ্ট ছেপ্টেম্বৰৰ পাতৰ পইচা বছৰৰ শেষত ডিচেম্বৰ মাহত নহ'ল, ফাইনেন্সিয়েল বছৰৰ শেষত মাৰ্চ মাহতো নহ'ল। ফেব্ৰুৱাৰীৰ শেষৰ পৰা নতুন বছৰৰ পাত ওলাবলৈ আৰম্ভ হয়, কিন্তু খেতিয়কে ফেক্টৰীত নতুন পাত দিব পৰা নাই। আগষ্ট মাহৰ পৰা এক পইচাও নোপোৱাকৈ যোৱা 2022 চনৰ 5 মাহৰ উপৰিও 2023 চনৰ 4 মাহকে ধৰি 10 মাহে নিজৰ বাগান, শ্ৰমিকৰ মজুৰি, সন্তানৰ স্কুলৰ মাচুল, ঘৰুৱা লোনৰ সুদকে ধৰি পৰিয়ালৰ ঘৰ পোষণ ইত্যাদি সকলোবোৰ চলাবলৈ অসম্ভৱ হৈ পৰিছে। পাত জমা দিয়া ফেক্টৰীৰ পৰিচালকসকলক লগ ধৰি অনুৰোধ কৰি আন্দোলন কৰিও উপায় নাপায় যোৱা 10 জুন তাৰিখে বুৰৈ, হেলেম, দফলাগড়, কেটলা, বিহালী, মোনাবাৰীকে ধৰি বিভিন্ন ফেক্টৰীত কেঁচাপাত যোগান ধৰা প্ৰায় 100 খেতিয়কসকলে প্ৰতাপগড় চাহ বাগিচাত থকা কোম্পানীৰ জ্যেষ্ঠ পৰিচালক মহোদয়ক লগ ধৰে। তেখেতেও কোনো নিশ্চয়তা দিব নোৱাৰি 1 সপ্তাহৰ সময় বিচাৰিছিল। 18 দিনৰ পিছত আজি 28 জুন তাৰিখে পুনৰ খেতিয়কসকলে প্ৰতাপগড় চাহ বাগিচাত উপস্থিত হয় যদিও মুখ্য বিষয়াজন বাগিচাৰ পৰা পলায়ন কৰে। খেতিয়কসকলে পৰিচালকসকলক কাৰ্যালয়ৰ পৰা বাহিৰলৈ উলিয়াই কাৰ্যালয়ৰ দুৱাৰ বন্ধ কৰে। যথেষ্ট উত্তেজিত পৰিৱেশৰ সৃষ্টি হয়। আৰক্ষী, অৰ্ধসামৰিক বাহিনী উপস্থিত হয়। পুৱা 7:30 বজাৰ পৰা বিদ্ৰোহ কৰি অৱশেষত 12 বজাত জ্যেষ্ঠ পৰিচালকজন আহি উপস্থিত হয়। তথাপিও তেখেতে একো নিশ্চয়তা দিব নোৱাৰাত খেতিয়কসকলে সকলোৰে সন্মুখতে কলিকতাৰ উচ্চ বিষয়াৰ সৈতে কথা পাতিবলৈ কেইবাবাৰো অনুৰোধ জনোৱাৰ পিছতো তেখেতে ফোন কৰিবলৈ অমান্তি হয়। তেখেতে পিছতহে উপনাৰ সৈতে আলোচনা কৰিব বুলি অৱগত কৰিলে। আমি ক্ষুদ্ৰ চাহ খেতিয়ক আৰু কেৰিয়াৰ যোৱা বিগত বছৰৰ আগষ্ট মাহৰ পৰা আমি মেকলট ৰাছেল ইণ্ডিয়াত অৰ্থাৎ বুৰৈ, হেলেম, বিহালী, মোনাবাৰী, প্ৰতাপগড়, মিজিকা আৰু এইফালে আছিলে ঘাগ্ৰা, ডিকৰাই ইত্যাদি ইত্যাদি ফেক্টৰীত আমি আমাৰ খেতিয়কসকলে চাহ কেঁচা চাহপাত যোগান ধৰিছোঁ। কিন্তু তেখেতসকলে কেঁচা চাহপাতৰ মেট্ৰি বনাই বিক্ৰী কৰিছে, তেখেতসকলে মজদুৰৰ বনাছ দিছে, ষ্টাফৰ বনাছ দিছে, মেনেজমেণ্টৰ দৰমহা দিছে, সকলো কাম কৰি আছে। তেখেতৰ ডিজেলৰ পে'মেণ্ট কৰিছে, কয়লা পে'মেণ্ট কৰিছে, আমাৰ দুখীয়া খেতিয়কসকলৰ চাহপাতৰ পইচাখিনি দিয়া নাই। আমি আহিলে তেখেতসকলে আমাক চাই পেলাই লুকাই যায়, আমাক কয় অহা সপ্তাহ হ'ব, তাৰ পিছৰ সপ্তাহ হ'ব, 10 দিন সময় দিয়ক। আমি বহুত সময় দিলোঁ, আমি লোকেল এডমিনিষ্ট্ৰেশ্যনক, আমাৰ উপায়ুক্ত মহোদয়ক জনালোঁ, SP ছাৰক জনালোঁ, লিখিতভাৱে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ জিলাৰ বিষয় বিভাগ জনালোঁ, তেখেতসকলেও অনুনয় বিনয় কৰিলে। কিন্তু এই মেকলট ৰাছেল ইণ্ডিয়াৰ যিসকল মুখ্য বিষয়া অৰ্থাৎ ইয়াত প্ৰতাপগড়ৰ HOP হেড অফ প্লেণ্টেশ্যন, তেখেতৰ গা নলৰিল। তেখেতে বিলাসিতাপূৰ্ণ জীৱন যাপন কৰিছে, অথচ আমাৰ খেতিয়কসকলৰ আমাৰ পেটৰ ভাত মাৰি দিছে, আমাৰ ল'ৰা ছোৱালী স্কুলৰ পৰা লৈ আহিবলৈ গৈছে, আমাৰ গাড়ী বিক্ৰী হৈছে, গাড়ী পুলিচে ধৰিছে, আমাৰ EMI দিব পৰা নাই, আমাৰ পইচা তেখেতসকলে আদায় দিয়া নাই। গতিকে আমি আজি প্ৰতিবাদ কৰিছোঁ, আমি প্ৰশাসনক জনাইছোঁ যে আমি প্ৰতিবাদ কৰিম, আমি শান্তিপূৰ্ণ প্ৰতিবাদ কৰিছোঁ। ইয়াত কোনো উৎপাত বা কোনো ভাংতোৰ আমি একো কৰা নাই, আমি ইয়াত গেট তলা মাৰিম। যদি আমাৰ পইচা আজি নিদিয়ে বা আমাক লিখিতভাৱে নজনায় যে আমি কালি বা পৰহি পইচা দিম বুলি, তেন্তে আমি ইয়াত অনশন কৰিম, আমি ইয়াতে বহি থাকিম যেতিয়ালৈকে আমি ইয়াৰ সদুত্তৰ নাপাওঁ। গতিকে আমি এই চেনেলৰ যোগেদি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যাতে ইয়াৰ ওপৰত এটা আহু সমাধান আনে, কাৰণ তেখেতে কেইদিনমান আগত ইয়াত আমাৰ যিটো ইয়াত বাংলো আছে, গেষ্ট হাউচ আছে, তেখেতে ইয়াত থাকি গৈছে, তেখেতে ভালকৈ জানে এই কোম্পানীটোৰ বিষয়ে। গতিকে তেখেতক আমাৰ অনুনয় বিনয় যাতে আমাৰ পইচাখিনি মোকলাই, ক্ষুদ্ৰ খেতিয়কসকলক পইচাখিনি মোকলাই দিয়াত অকণমান সঁহাৰি যোগায়। খেতিয়কসকলক আৰু কিছুদিনৰ সময় বিচাৰিলে। ইফালে চৰকাৰে ইউৰিয়াৰ দাম 100 টকা ৰেহাই দি পটাছৰ বেগৰ দাম 700 টকাৰ পৰা 1800 টকা কৰিলে। শ্ৰমিকৰ মজুৰি বৃদ্ধি হ'ল, দ্ৰব্যসমূহৰ মূল্য বৃদ্ধি হ'ল, কিন্তু কেঁচাপাতৰ মূল্য আজিও 10 বছৰৰ আগৰ মূল্যতকৈ কম হৈ আছে। খেতিয়কসকলৰ হাহাকাৰ অৱস্থাকো কৰ্তৃপক্ষই গুৰুত্ব দিয়া নাই। ব্যুৰো ৰিপৰ্ট, RR News।